আৰু আমি আল্লাহৰ আৰু ভদ্ৰলৰ কৰ্মী একটিভ এনেকুৱা আমি দেখা নাই। আমাৰ গলিত তেওঁক যেতিয়াৰ পৰা পাইছোঁ তেতিয়াৰ পৰা তাৰমানে এনেকুৱা কৰ্মী ল'ৰা আমি পোৱা নাই। ইমান একটিভ ল'ৰাটো, ইমান ভদ্ৰ, চবৰ লগতে মানে তেওঁৰ মানে ব্যৱহাৰ পাতি ইমান ভাল, মানে সেইখিনি বৰ্ণনা কৰিব নোৱাৰে। এই ল'ৰা এটা আজি আমাক বিৰাট আঘাত দি পেলাই মানে এনেকুৱা হ'ব বুলি আমি সপোনৰ গৈছোঁ, ভবাই নাছিলোঁ এনেকুৱা ঘটনা আছে। শুনি মেছেজ থাকে, মেছেজ মাজে মাজে থাকে, তাৰমানে কিবা পঢ়ি আছে ডক্তৰে তাতে থাকেতো মাজে মাজে তেওঁ আহে, বাকী মাক আৰু তেওঁই থাকে। তেওঁ ইমান দিনটো কষ্ট কৰি আহিও ৰাতি ভাত বনাই মই নিশ্চয়কৈ দেখাম, মোৰ এইটো সদায় দেখা পাওঁ। ইমান এক্টিভ ল'ৰাটো, দূৰতকৈ মানে বাইক লৈ গ'ল, এই মাত্ৰ গাড়ী লৈ গ'ল আৰু ইমান দূৰ তাতে যাই থাকে কৰ্মস্থলী, তেখেতে তেজপুৰতো যায়। দুৰ্ঘটনা হৈছে এইটো মানে আমি শুনামতে তেনেকুৱা কিবা এক্সিডেণ্ট কেছ বুলি ফাৰ্ষ্টতে শুনা পালোঁ, পিছতে শুনা পালোঁ যে মানে আৰু কোনোবাই ধাক্কা মাৰি পেলাই দিলে মাৰি তেনেকুৱা, পিছত সেইখিনি শুনা পালোঁ। তাৰ বাহিৰে আমি বৰ বিশেষ জানিব পৰা নাই কি ক'লে। উচিত তদন্ত হয়, উচিত তদন্ত লাগিব এইটো। আমি আমি কমিটিৰ ফালৰ পৰা নিশ্চয় আমি আমাৰ কমিটি আছে ইয়াতে, মিলন নগৰ উন্নয়ন কমিটি আছে, উন্নয়ন কমিটিৰ ফালৰ পৰা আমি দাবী জনাম যে এইটো আমাক উচিত তদন্তলৈকে বিচাৰ লাগে। তথাপি দেহত ক'ত ক'ত আঘাতৰ চিন আপোনালোকে দেখা পাইছিল? আমি এনে ভৰিত দেখা পালোঁ আৰু মাথাত চকুত, এইবিলাক মানে যিবিলাক জখম দেখা হৈছে সেইবিলাক সাধাৰণতে মাৰা বুলিয়েই ধাৰণা কৰা যায়, সেইটো কোনো এক্সিডেণ্ট নহয়, এইটো মারপিট তেনেকুৱা ধৰণৰ আমি এটা ভাবিছোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউআৰ কোড, গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।